ऊपर लावपानी मालभोगत नदिहिंग और ब्रह्मपुत्र हुटिर कालरूप गड़ाखहनियार कबल बहु कौन गाँव शदिया समष्टिर हाँखाटी गाँव पंचायत प्राय दस खनक गाँव गड़ाखहनियार कबल ऊपर लावपानी सिसिनी भजनी मालभोग अंचल राइज स्थानीय विधायक और सांसदक नदिहिंग और ब्रह्मपुत्र नतुन खुटिर प्रबल गड़ाखहनिया प्रतिरोध करिबलै बारम्बार दाबी जनाय अहार पाछतो कोनो गुरुत्व निदियात अंचलटोर विशेषकै महिलासकले गरजी उठा देखा गैछे। नदिहिंग और ब्रह्मपुत्र मेजेरा हुटिर पारत हाथत बेनार फेस्टुन लई प्रतिबाद सब्यस्त करि शीघ्रे गड़ाखहनिया प्रतिरोध नकरिले अहा 21र निर्वाचनत भूत बर्जन करार कथा आमार सांबादिकर आगत उल्लेख करे। सरकारे अति शीघ्रे गड़ाखहनिया प्रतिरोधर व्यवस्था ग्रहण नकरे तेन्ते अंचलटोर प्राय 10 खनकै गाँव नदीर बुकुत जे जाह जाबो हेया निश्चित। বগৰবাৰীৰ মালভোগ সৃষ্টি ভজনীকে শেষ কৰাৰ লগতে হাঁহাটি এৰিয়াটোকে আমাৰ অঞ্চলটোকো শেষ কৰাৰ সম্ভাৱনা আছে। সেইটো সমস্যা কিয় আমাক চৰকাৰে সমস্যা সমাধান কৰি দিব নোৱাৰে? আমাৰ যিটো হুটি সোমাই আহিছে ব্ৰহ্মপুত্ৰৰ পৰা ফাটি, সেই হুটিটো হ'ল মেজে হুটি। সেই হুটিটো চাবৰ কাৰণে আজি প্ৰধান বৰুৱা বলিন চেতিয়া সদায় আমাক ওজন কৰি দেখায়, কিন্তু কাম কৰি দেখুৱাব নোৱাৰে কিয় তেওঁলোকে? আমাক এইবাৰ কাম কৰি ইলেকশ্যনৰ আগত কাম কৰি দেখুৱাবই লাগিব। যদি নেদেখুৱায়, গড়াখহনীয়া যদি প্ৰতিৰোধ কৰি নিদিয়ে, গড়াখহনীয়া প্ৰতিৰোধত যদি আমাক একো সুবিধা কৰি নিদিয়ে, তেতিয়াহ'লে আমি সকলোৱে এই 5-6খন গাঁও বাসীয়ে আমি সমস্যা সমাধানৰ বিমুৰে আমি ইয়াত ইলেকশ্যন হবই নিদিওঁ। এই অঞ্চলত আমি ভোট বিচাৰি আহিবলৈ নিদিওঁ। আমি ৰাস্তাত মহিলাসকলে বহিম বুলি কথা দিয়া আছে, আমি বহিবই লাগিব ৰাস্তাত, নহ'লে আমাৰ গাঁওখন কেতিয়াও উৰি যাবলৈ দিব নোৱাৰোঁ। আমি লাগিলে আমাক গুলি চালনা কৰিলেও তথাপি আমি ভোট দিব নোৱাৰোঁ, কাৰণ আমাৰ সমস্যা সমাধান লাগিব। আমাৰ উঠি অহা প্ৰজন্মই, আমাৰ উঠি অহা শিশুৱে ক'ত থাকিব এই গাঁওখন যদি উৰি যায়? তেতিয়াহ'লে তেওঁলোকে ইমান ডাঙৰ ডাঙৰ প্ৰজেক্ট ল'ব পাৰিছে, নদীৰ ব্ৰহ্মপুত্ৰৰ তলত যদি তেওঁলোকে সুৰংগ বনাই ৰাস্তা পদূলি বনাব পাৰিছে, আমাৰ এইটো তেওঁ চৰকাৰৰ কাৰণে এটা সাধাৰণ সমস্যা। এই সাধাৰণ সমস্যাটো কিয় তেওঁলোকে সমাধান কৰি দিব নোৱাৰে? তেওঁলোকে সমাধান কৰি দিবই লাগিব। যদি নোৱাৰে, তেওঁলোকে আমাৰ ওচৰলৈ ভোট বিচাৰি আহিব নালাগে। আমি পকা আলি বনাই দিছে, সাধাৰণ এটা পকা আলি, সেই পকা আলিত থিয় হৈ আমি কি কৰিম? কালি কৈ সেই পকা আলিটো ধ্বংস কৰি লৈ যাব। মাথাৰী বনাইছে তাকো আধা সৰিয়া, সেই মাথাৰীটো গুৰি গৈ আমাৰ গাঁওখন নষ্ট কৰি পেলাইছে। তেওঁলোকে কিয় আমাক মাথাৰী সম্পূৰ্ণ কৰি দিব নোৱাৰে? কিয় তেওঁলোকে আমাক এই ঘৰ গড়াখহনীয়া প্ৰতিৰোধ কৰি দিব নোৱাৰে? এই সমস্যা কিয় কৰিব নোৱাৰে? আজি 15 বছৰ কাল বলিন চেতিয়াদেৱে শাসন কৰি গ'ল, তেনেকুৱা এজন বিধায়ক আমাক কিয় লাগিছে? 15 বছৰ পৰ্যন্ত যদি আমাক গড়াখহনীয়া প্ৰতিৰোধ কৰিব নোৱাৰে, তেনেহ'লে আমাক উপযুক্ত এজন বিধায়ক লাগে, যিজন বিধায়ক দৰকে বুকু ঢকিয়াই ক'ব পাৰিব যে মোৰ সদিয়া সমষ্টিটোত এই সমস্যা সমাধান কৰি দিব লাগে। তেতিয়াহে আমি তেনেকুৱা এজন বিধায়কক আমি বিচাৰোঁ, তেনেকুৱা এজন বিধায়ক আমাক ৰাইজে বাছি উঠিলিব লাগে, তেনেকুৱা এজন বিধায়ক আমাক প্ৰয়োজন হৈছে। আমাক যি সমস্যা সমাধান কৰিব লাগে, সেই সমস্যা আমাক সমাধান কৰি দিবই লাগিব। ডুমডুমাৰ পৰা সুৰেণ ৰাজগায়স্থৰ ৰিপৰ্ট, অসম টুডে'।